Hey friends, ki khobor bhale ase ne bor sokolo bortoman mu bhal aru akha korisu apnalokor nichoy bhal mor channel sweet monale apnalok sokoloke punorbar swagatam janaisu etia khomoy hase 10:30 ta aru moi asu aji rekhato ghorot ahi golu ako karon 7 tarikhe rekha jabo goi 6 tarikhe dada ahi pabo nibor karone sikarne aji 4 tarikhe moi ahisu aru aji rati thakim buli bhabi ahisu কারণে আহি গলো আর এতিয়া মই আহি পাইছো বেছি সময় হোৱা নাই তাই আছে ভিতৰত দেখাম বাৰটে কি কৰি আছে কিবা কাম কৰি আছে সেকে ইয়াত নাই আকালে আছে ভিডিও এডিটিং কৰি আছে ইয়া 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 আমাৰ ভাইটো ভিডিও এডিটিং কৰি আছে ঠিক আছে তেন্তে আপোনালোকে ভিডিওটো চাই থাকিব মই অলপ পিছত আকৌ লগ পাইছো এতিয়া ভাত খাব লৈছো ভাত পানী বনাই কৰি হৈ গল আৰু আজি আকৌ ৰেখাৰ ঠাইত বহুত ধুনীয়াকৈ আকৌ এখাজ কিদিনাখন খাই কৰি গৈছিলো হে আৰু এফালে ইয়া ৰেখাৰ মাহী আছে আৰু সেই মাহীয়ে আজি ৰেখাক ভাত খাবলৈ আহিছে আৰু মোৰ ঘৰৰ ওচৰতে হয় কিন্তু আজিহে প্ৰথম লগ পালোঁ চিনাকি হ'লোঁ এতিয়া মাহীয়ে আনিলে মাংস আনিছিলে আৰু বনালে এতিয়া খাবলৈ লৈছোঁ কি আছে তেন্তে দেখাই দিম এবাৰ চিম্পল আৰু চিম্পল নহয় বহুতখিনি আছে আৰু আমাৰ এইফালে বাইদেউৰ নেমু কাটি আছে তেতিয়াবা ভালকে আজি দুপৰীয়াৰ ভাতৰ লগত এইফালে এয়া হাঁহৰ মাংস কলা কচু ঠাৰিৰ ভাজি পিঁয়াজৰ লগত মোৱা মাছৰ ফ্ৰাই আৰু এইফালে আছে মিক্সড ডাল ভাত পানী খাই কৰি দুয়োজনী বিছনাতে পৰি কথা পাতি আছিলোঁ আৰু তাই বহি লৈ মোবাইলত কিবা চাই আছিলে মই মনে মনে ভিডিঅ' কৰোঁ ভাবিলোঁ পিছে গম পাই গ'ল শিকো আৰু মই অলপ সময় বিছনাতে এনেই বাগৰিলোঁ টোপনি অলপমান গৈছিলোঁ বাৰু মই তাৰপিছত এতিয়া ওলাইছোঁ মৰিগাঁৱৰ পৰা আহোঁগৈ মৰিগাঁৱতে আছোঁ মানে টাউনৰ ফালে যাওঁ ৰিকুৰ অলপমান বজাৰ আছে অকলে কেৰি বেগবোৰ দাঙিব নোৱাৰে এখানে মোৰ লগত যাওঁ আৰু মই দাঙিব পৰা মানুহ হয় ওলালোঁ এতিয়া যাওঁ আৰু তেখেতে ওলাই আছে আমাৰ বাইদেৱে লাহে লাহে ওলাই আছে দেখাই আছে পাপা এতিয়া আহি আছো মৰিগাঁৱলৈ মৰিগাঁৱতে আছো মানে টাউনলৈ মানে মোৰ অভ্যাস হৈ গ'ল গৈ বাচনাঘাটত থাকি থাকি মৰিগাঁও মৰিগাঁও গৈ থাকো ন এবাৰ আকৌ মাস্কখন লগাই লৈছো ইহঁতে মাস্ক মৰা নাই লৈ আছে মাৰিব মই মাৰি লৈছো এয়া কাপোৰৰ দোকানত আৰু এইফালে আমাৰ প্ৰয়াসী একদম ফুটিবাজ ছোৱালী মানে হাঁহিয়ে থাকে এনিটাইম আৰু ভাল লাগে আৰু কিবা এটা হেল্ল' কাপোৰ কিনি আছো কালাৰ কিছুমান মানে ৰঙা নীলা ভাবিছিলো ঘূৰি ফুৰিছোঁ মানে সখী আৰু নন্দিনীখন বিচাৰি তিনিদিন আহিলোঁ আৰু তিনিদিনত এদিনো ভাগত নাপালোঁহি যোৱা মাহত আকৌ একেবাৰে লাষ্টত আহিলোঁ 25 তাৰিখে তেতিয়াও নাপালোঁ এইবাৰ এতিয়া কৈ থৈ আহিছোঁ ল'ৰাজনক যে 3খন ৰাখি থৈ দিব সখী নন্দিনী আইনা যেতিয়াই আহে তেতিয়া আহি পেলাই লৈ ল'ম আৰু এই পৰাইছে কিমান বজাৰ কৰিলে বজাৰ মোৰে পৰিলোঁ কিন্তু পিছে নিজৰ নহয় ৰেখাৰ লৈ লৈছোঁ আৰু ক'ত গ'ল এতিয়া বিচাৰিব লাগিব কিখন দোকানলৈকে গৈ থাকিলি ফোন কৰোঁ
এখানে মই মামিয়ে কৈছো আৰু ইয়াতে আহোঁতে মই আজি জীৱনত প্ৰথমবাৰ খাবলৈ লৈছোঁ মানে এটা অলৰেডি খালোৱে এইটো পিঠা এইটো পিঠা কি বুলি কয় ভাজি পিঠা কয় পিঠাগুড়িৰে বনাইছে ভিতৰত ভাজি দি দিছে অসমীয়া চিংৰা আমাৰ ৰেখাৰ চেনেলত আছিলে এইটো দুই নম্বৰ ভিডিঅ'ত আছিলে ৰেখাৰ ভিডিঅ'তে প্ৰথম দেখিছিলোঁ আৰু এইফালে খাই আছে আৰু এতিয়া এইফালে মা মাৰ চাহ খাই হৈ গ'ল গতিকে মই খাই বহুত বেছি ভাল লাগিছে কেতিয়া মানে চাগে বনালে ৰেচিপিটো দিম অলৰেডি মই ৰেখাৰ ভিডিঅ' দেখিছোঁ আৰু আপোনালোকে চাগে দেখিছেই এতিয়া ঠিকে আছে খাই লওঁ হে ফ্ৰেণ্ডছ মই ৰেখাহঁতৰ ঘৰৰ পৰা আহি পালোঁ আৰু কালি থাকিলোঁ আজিহে আহিছোঁ কিন্তু কালি অলপ ব্যস্ত হৈ থাকিলোঁ তাইৰ লগতে আৰু যিহেতু তাই যোৱাৰ দিন চমু চাপিছে 7 তাৰিখে যাবগৈ আৰু আজি 5 তাৰিখ সেইকাৰণে অলপমান ব্যস্ত হ'লোঁ ভিডিঅ' তেনেকৈ কৰা নহ'লে আহি পাই এতিয়াহে ভিডিঅ' কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো মই বেছি দীঘলীয়াও নকৰিম বিশেষ তেনেকুৱা একো ভিডিঅ'টোত আজি লৈ অহা নাই যদিও ৰেখাৰ লগত পাৰ কৰা কিছু কিছু মুহূৰ্ত আপোনালোকক দেখুৱালোঁ মোৰো ভাল লাগিলে ৰেখাৰ লগত পাৰ কৰা মুহূৰ্তবোৰ আশা কৰিছোঁ আপোনালোকৰো নিশ্চয় ভাল লাগিছে ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে মোক কমেণ্ট কৰিব যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ চেনেলত আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই যায় অতি সোনকালে এটা বিশেষ ভিডিঅ' মই লৈ আহিম আপোনালোকৰ ওচৰলৈ তেন্তে সোনকালে সোনকালে ছাবস্ক্ৰাইব কৰি লওক আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে তেতিয়ালৈ সকলো ভালে থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাভ ইউ ফ্ৰেণ্ডছ Bye!